নমস্কাৰ, টাইমেটলৈ স্বাগতম জনাইছো। এই মুহূৰ্তত এটা ডাঙৰ খবৰ, এটা ব্ৰেকিং নিউজ। বিটিএডিক লৈ গঠন নহয় পৃথক ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চল, আৰু সলনি নহয় বৰ্তমানৰ বিটিএডিৰ পৰিসীমা। ইয়াৰ পৰিৱৰ্তে বিটিচিক দিয়া হ'ব অধিক ক্ষমতা, ধনৰ আবণ্টনৰ পৰিমাণো বৃদ্ধি হ'ব। বিটিচিক লৈ গঠন কৰা হ'ব নতুন সীমা আয়োগ, আৰু পৰৱৰ্তী পৰ্যায়ৰ শুনানিলৈহে হ'ব বড়ো সংখ্যাগরিষ্ঠ গাঁও। আমি জনাইছো আপোনালোকক এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ। বিটিএডিক লৈ এতিয়াৰ পৰা গঠন নহয় পৃথক ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চল, আৰু বৰ্তমানৰ বিটিএডিৰ যি পৰিসীমা আছে সেই পৰিসীমা সলনি কৰা নহয় বুলি উল্লেখ কৰা হৈছে। ইয়াৰ পৰিৱৰ্তে বিটিচিক দিয়া হ'ব অধিক ক্ষমতা। বিটিএডিৰ বাহিৰৰ বড়োসকলৰ বাবে বিশেষ আঁচনিৰ ব্যৱস্থা কৰা হ'ব। NDFPৰ সকলো গোটৰ সৈতে আলোচনা কৰা হ'ব আৰু সকলোৰে সহমতৰ পাছতহে চুক্তিৰ খচৰা প্ৰস্তুত কৰা হ'ব। আমি জনাইছো আপোনালোকক প্ৰধানমন্ত্ৰীৰ অনুমোদনৰ পাছতহে স্বাক্ষৰ কৰিব তিনিওটা পক্ষই, আৰু 27 জানুৱাৰীত স্বাক্ষৰিত হ'ব সেই চুক্তি। আৰু স্বাক্ষৰ কৰিব NDFPৰ তিনিওটা গোটৰ সভাপতি আৰু সম্পাদকে। কেন্দ্ৰৰ হৈ সত্যেন্দ্ৰ গাৰ্গ, ৰাজ্যৰ হৈ সঞ্জয় কৃষ্ণই কৰিব স্বাক্ষৰ। উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, আৰু এই চুক্তিৰ মধ্যস্থতাকাৰী হ'ব মাথুৰ। মন্ত্ৰী চন্দন ব্ৰহ্মৰ উদ্যোগত বিশেষ চুক্তিৰ খচৰা ইতিমধ্যে সাজু কৰা হৈছে। আমি এই খবৰ জনাইছো আপোনালোকক, এটা ডাঙৰ খবৰ। বিটিএডিক লৈ আচলতে, পৃথক ৰাজ্যক লৈ আচলতে যি প্ৰতিক্ৰিয়া হৈ আছিল দীৰ্ঘদিনীয়া, আৰু সেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বিটিএডিক লৈ গঠন নহয় পৃথক ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চল, আৰু বৰ্তমানৰ যি বিটিএডিৰ পৰিসীমা তাক সলনি কৰা নহয় বুলি উল্লেখ কৰা হৈছে। ইয়াৰ পৰিৱৰ্তে বিটিচিক অধিক ক্ষমতা প্ৰদান কৰা হ'ব, ধনৰ আবণ্টনৰ যি পৰিমাণ সেয়া পৰিমাণ বৃদ্ধি কৰা হ'ব, আৰু নতুন সীমা আয়োগ গঠন কৰা হ'ব, আৰু পৰৱৰ্তী পৰ্যায়ত শুনানিলৈহে হ'ব বড়ো সংখ্যাগরিষ্ঠ গাঁও। আৰু বিটিএডিৰ বাহিৰৰ বড়োসকলৰ বাবে বিশেষ আঁচনিৰো ব্যৱস্থা কৰা হৈছে। NDFPৰ সকলো গোটৰ সৈতে এক বিশেষ আলোচনা হ'ব, আৰু সেই আলোচনাত যি সিদ্ধান্ত গ্ৰহণ কৰা হ'ব তাত সেয়া গুৰুত্বপূৰ্ণ হ'ব। সকলোবোৰ গোটৰ সৈতে আলোচনা কৰা হ'ব, সকলোৰে সহমত লাগিব, আৰু সেই সহমতৰ পাছত চুক্তিৰ খচৰা তেওঁলোকে প্ৰস্তুত কৰিব, আৰু প্ৰধানমন্ত্ৰীৰ অনুমোদনৰ পাছত স্বাক্ষৰ কৰিব তিনিওটা পক্ষই। 27 জানুৱাৰীত তেওঁলোকে সেই স্বাক্ষৰ কৰিব, সেই চুক্তিত তেওঁলোকে স্বাক্ষৰ কৰিব 27 জানুৱাৰীত, আৰু স্বাক্ষৰ কৰিব NDFPৰ তিনিওটা গোটৰ সভাপতি আৰু সম্পাদকে। আৰু কেন্দ্ৰৰ হৈ সত্যেন্দ্ৰ গাৰ্গ, ৰাজ্যৰ হৈ সঞ্জয় কৃষ্ণই কৰিব সেই স্বাক্ষৰ, আৰু উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, আৰু মন্ত্ৰী চন্দন ব্ৰহ্মৰ উদ্যোগত বিশেষ চুক্তিৰ খচৰা ইতিমধ্যে সাজু কৰা হৈছে। আমি জনাইছো আপোনালোকক এই খবৰ, বিটিএডিক লৈ নতুন পৃথক ৰাজ্য গঠনক লৈ বা কেন্দ্ৰীয় শাসিত অঞ্চল গঠনক লৈ আচলতে যি দীৰ্ঘদিনৰ পৰা আচলতে প্ৰতিক্ৰিয়া হৈ আছিল তাক লৈ এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। পৃথক ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চল গঠন নহয় বুলি ইতিমধ্যে উল্লেখ কৰা হৈছে। আৰু কাইলৈ নতুন দিল্লীলৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা। তেওঁলোক বৈঠকত মিলিত হ'ব, তেওঁলোকৰ আলোচনা হ'ব, আৰু সেই আলোচনা মৰ্মেই এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। ইতিমধ্যে খচৰা সাজু কৰি তোলা হৈছে, সকলোৰে লগত আলোচনাত বহিব তেওঁলোক, আৰু সেই আলোচনাৰ পাছতহে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত 27 জানুৱাৰীত সেই চুক্তি স্বাক্ষৰিত হ'ব, আৰু সেই চুক্তিক লৈ ইতিমধ্যে আচলতে দেখিবলৈ পোৱা গৈছিল বহু প্ৰতিক্ৰিয়া, বহু জল্পনা কল্পনা, আৰু তাৰ মাজতে এই সিদ্ধান্তৰ কথা উল্লেখ কৰা হৈছে। তেওঁলোকে বিশেষ আঁচনিৰো ইতিমধ্যে প্ৰস্তুত কৰিব বুলি উল্লেখ কৰিছে। NDFPৰ সকলো গোটৰ সৈতে আলোচনা হ'ব, সকলোৰে সহমত লাগিব, আৰু তাৰ পাছতে তেওঁলোকে সেই সিদ্ধান্ত গ্ৰহণ কৰিব। আৰু মন্ত্ৰী চন্দন ব্ৰহ্মৰ উদ্যোগত বিশেষ চুক্তিৰ খচৰা ইতিমধ্যে সাজু কৰি তোলা হৈছে, আৰু তেওঁলোকে কাইলৈ নতুন দিল্লীত মিলিত হ'ব। কাইলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল যাব, লগতে হিমন্ত বিশ্ব শৰ্মা গৈ উপস্থিত হ'ব, আৰু তেওঁলোকে কথা পাতিব, এই বিষয়ত আলোচনা কৰিব। কেন্দ্ৰৰ হৈ যি চুক্তি তেওঁলোকে স্বাক্ষৰ কৰিব 27 জানুৱাৰীত, তাত কেন্দ্ৰৰ হৈ থাকিব সত্যেন্দ্ৰ গাৰ্গ, আৰু ৰাজ্যৰ হৈ সঞ্জয় কৃষ্ণই সেইদিনাখন স্বাক্ষৰ কৰিব।
আৰু NDAP-ৰ তিনিওটা গোটৰ সভাপতি আৰু সম্পাদকেও স্বাক্ষৰ কৰিব সেই বিশেষ চুক্তিত।